নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ'লৈ। আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে খুব এটা ইণ্টাৰেষ্টিং টপিক লৈ আহিছোঁ। মোবাইলৰ কাৰণে খুব এটা ইণ্টাৰেষ্টিং ছেটিং লৈ আহিছোঁ, যিটো ছেটিং আপোনালোকে জানি থোৱাটো সকলোৱে দৰকাৰ আৰু খুব এটা ইম্পৰ্টেণ্ট ছেটিং হয়। কাৰণ মোবাইল সকলোৱে ব্যৱহাৰ কৰে আৰু মোবাইলত আপোনাৰ বহুতো এপছ আছে, ঠিক আছে, বহুতো আপোনাৰ ইম্পৰ্টেণ্ট বস্তু আছে। কাৰণ সেইকাৰণে আপোনালোকে এই নিজৰ মোবাইলত যিবিলাক আপোনাৰ এপছ আছে, সেই এপছবিলাক আপোনালোকে লক কেনেকৈ কৰিব, ঠিক আছে। আপোনাৰ এপছবিলাক আপোনালোকে কেনেকৈ লক কৰি থ'ব পাৰিব। কোনো এপছ আপোনালোকে থাৰ্ড পাৰ্টি এপছ আপোনালোকে ডাউনলোড নকৰাকৈ, কোনো এপছ আপোনালোকে প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰিব নালাগে। আপোনাৰ যিটো মোবাইল ছেটিং আছে তাৰ পৰাই আপোনালোকে নিজৰ এপছবিলাক আপোনালোকে লক কৰি থ'ব পাৰিব। চ' কেনেকৈ কৰিব এই ভিডিঅ'টোত মই আপোনালোক গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই যাম, কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই আপোনাক কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব, যেন পৰা শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি মতামত জনাব। লগতে চেনেলটো যদি আপুনি নতুনকৈ আহিছে তেন্তে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি মই এনেকুৱা নতুন নতুন ইনফৰ্মেশ্যন ভিডিঅ' চব পোনপ্ৰথমে আপোনালোকে চাব লাগিব, ঠিক আছে। তো বন্ধুসকল, আজি মই আপোনাক ক'বলৈ গৈছোঁ আপোনাৰ নিজৰ মোবাইল ফোনৰ এপছবিলাক আপোনালোকে কেনেকৈ লক কৰি থ'ব, ঠিক আছে। তো ভিডিঅ'টো আপোনাক সম্পূৰ্ণকৈ চাওক। তেন্তে বন্ধুসকল, বেছি দেৰি নকৰি আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈছোঁ আপোনাৰ নিজৰ মোবাইল ফোনত যিমানবিলাক এপছ আছে, চ' এই এপছবিলাক আপোনালোকে লক কৰি কেনেকৈ থ'ব, এপছবিলাক আপোনালোকে কেনেকৈ কৰিব। ধৰি লওক মই মোৰ ফেচবুকটো অ'পেন কৰিছোঁ। ফেচবুকটো মোৰ এতিয়া যিহেতু লক কৰা নাই, ঠিক আছে, এইটো আনলক হৈ আছে। নেক্সট আপোনালোকে এনেকুৱা বহুতো এপছ আছে, ধৰি লওক যিকোনো এটা এপছ মই আপোনালোকক অ'পেন কৰি দেখাইছোঁ। ধৰি লওক মোৰ ফাইল মেনেজাৰ বা কল ডাইলাৰটো হওক বা মোৰ ফাইল মেনেজাৰটোৱে হওক, ধৰক এইবিলাক এপছ আপোনালোকে লক কৰি থ'ব লাগে। কাৰণ আপোনাৰ মোবাইল ফোনত বহুতো ইম্পৰ্টেণ্ট বস্তু আছে। আপুনি হয়তো কাৰোবাক ফোনটো দিয়ে বা আপোনাৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে বা যাৰ ফলত আপুনি ফোনটো যদি আপোনাৰ পৰা খোজে আপোনালোকে আপোনাক যদি দিবলগীয়া হয়, তো তাত আপোনাৰ হয়তো ভয় থাকে বা কিবা এটা কাৰণ থাকে যে মোৰ ফোনত বহুতো ইম্পৰ্টেণ্ট বস্তু আছে, মোৰ ফোনটো কেনেকৈ দিম। তো সেইটো ক্ষেত্ৰত আপোনালোকে এপছবিলাক আপোনাৰ লক কৰি দিব পাৰে। আপুনি যিটো এপছ সেইজনে ব্যৱহাৰ কৰিব সেইটো এপছে আপোনাৰ লকটো যদি খুলি থয়, বোলে নাই এইটো এপছে তেখেতে চলায়, সেইটো এপছটোৰ লকটো নকৰোঁ, বাকী এপছবিলাক মই লক কৰি থ'ব বিচাৰোঁ। চ' কেনেকৈ কৰিব এইটো এতিয়া মই ধুনীয়াকৈ আপোনাক দেখাই আছোঁ। গতিকে এইডোখৰৰ পৰা আপোনালোকে ভিডিঅ'টো কমপ্লিটকৈ চাওক, অলপো স্কিপ নকৰিব, ঠিক আছে। তো আপোনালোকে চিম্পল আপোনালোকে সেইটো কৰিবলৈ আপোনাক কোনো এপছ ডাউনলোড কৰিবলৈ আপোনাৰ যিটো মোবাইল ফোনত যিটো ছেটিং এপছ আছে, যিটো ছেটিং আছে, ডাইৰেক্টলি আপোনাৰ ছেটিঙত যাব। ছেটিং এপছটো আপোনালোকে যেতিয়া অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব আৰু এইখিনি আপোনাৰ হৈছে মোবাইলৰ ছেটিংখিনি থাকিব, ঠিক আছে। তো এতিয়া আপোনালোকে এপছ লক কৰিবলৈ ক'ত যাব লাগিব সেইটো মই আপোনাক দেখাই দিছোঁ। চাওক, এপছ লক কৰিব হ'লে আপোনালোকে চিম্পল তললৈ যাব আৰু ইয়াত এটা আপোনালোকে অপশ্যন পাব, চাওক এপছ বুলি, ঠিক আছে। ছেটিঙত যেতিয়া যাব, ছেটিঙত গৈ আপুনি ইয়াত এটা অপশ্যন পাব এপছ বুলি। তো চিম্পল আপুনি এপছত আপোনাৰ ক্লিক কৰি দিব। এপছত যেতিয়া ক্লিক কৰিব, এপছত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত চাওক গোটেই এপছবিলাক আপোনালোকে ইয়াত ধুনীয়াকৈ শ্ব' কৰিব। তো আপোনালোকে এটা তলত এটা অপশ্যন পাব, চাওক এপছ লক বুলি এটা অপশ্যন আছে, যিটো এপছ লক অপশ্যন আছে, এপ লক বুলি আছে। তো লাষ্টত আছে যে একদম সেইটো এপছ লগত এবাৰ ক্লিক কৰি দিব। এপ লকত যেতিয়া আপোনালোকে ক্লিক কৰিব, আপোনালোকৰ প্ৰথমতে আপোনালোকৰ এটা পেটাৰ্ণ মাৰিবলৈ আহিব, ঠিক আছে, যিটো পেটাৰ্ণ আপোনালোকে নতুনকৈ লগাব লাগিব। তো সেইটো পেটাৰ্ণটো আপুনি যিটো লগাই আপোনাৰ পেটাৰ্ণটো আপোনালোকে লগাই ল'ব, ঠিক আছে। তো মই পেটাৰ্ণ এটা মাৰি থৈছিলোঁ, এইটো পেটাৰ্ণ এটা লগাই থৈছিলোঁ। তাৰপিছত আপোনালোকে গোটেই এপছখিনি আপোনালোকে ইয়াত শ্ব' কৰিব। আপোনালোকৰ মোবাইলত যিমানবিলাক এপছ ডাউনলোড কৰা থাকিব গোটেই এপছবিলাক আপোনালোকৰ ইয়াত শ্ব' কৰিব, চাওক, ঠিক আছে। তো মোৰ ইয়াত যেনেকৈ আপোনালোকে ইয়াত শ্ব' কৰিছে, তো চেম আপোনালোকৰ তাত তেনেকৈ শ্ব' কৰিব। তো আপোনালোকে চাওক এপছ যিকোনো এটা আপোনালোকে এপছ লক কৰিব হ'লে তো আপোনালোকে কেনেকৈ কৰিব। ধৰি লওক আপোনাৰ ফোনপে' যিটো এপছ আছে সেইটোতো অট'মেটিকলি আপোনাৰ এপছ লক হৈ থাকে। বাকী ধৰি লওক আপোনাৰ গেলেৰীটো আপোনালোকে লক কৰি থ'ব। গেলেৰী যিটো এপছ আছে সেই এপছটো যেনিবা আপোনালোকে লক কৰি থ'ব বিচাৰিছে, কাৰণ তাত আপোনাৰ বহুতো ইম্পৰ্টেণ্ট বস্তু আছে যাতে বেলেগে নাচাওক। আপোনাৰ যিখিনি বস্তু আছে সেইখিনি যাতে বেলেগে নাচাওক, তো সেইটো কাৰণে আপুনি যেনিবা এপছটো লক কৰি থ'ব লাগে। তো আপোনালোকে প্ৰায় আপোনাৰ মোবাইলত যিমানবিলাক এপছ থাকিব সকলোবিলাকে আপোনালোকে ইয়াত লক কৰিব পাৰিব। কিন্তু মই আপোনাক চিম্পল এটা দেখাই দিছোঁ যে আপুনি কেনেকৈ এপছটো লক কৰিব লাগে। তো ধৰি লওক মই এতিয়া গেলেৰী এপছটো লক কৰিম, ঠিক আছে। তো মই চিম্পল যিটো ইয়াত এইকেইটা অপশ্যন আছে এইটো মই অন কৰি দিলোঁ, এইটো যিহেতু অফ হৈ আছে মই এইটো অন কৰি দিলোঁ, ঠিক আছে। আৰু এইটো চাওক, এতিয়া অন কৰি দিয়াৰ লগে লগে মোৰ এপছটো লক হৈ গ'ল, ঠিক আছে। এতিয়া মই যিটো এপছ আছে সেইটো এতিয়া মই খুলিব হ'লে মই যিটো পেটাৰ্ণ লগাইছিলোঁ সেই পেটাৰ্ণটো মই দিব লাগিব, তেতিয়াহে মোৰ এপছ লকটো খুলিব, ঠিক আছে। ইমানখিনি কৰি দিয়াৰ পিছত আপুনি যিটো এপছ লক লগাব বিচাৰে সেইটো কৰি দিয়াৰ পিছত আপোনাৰ ডাইৰেক্টলি বেক আহি যাব। এতিয়া মই মোৰ যিটো গেলেৰী এপছ আছে, চ' গেলেৰীটো মই এতিয়া আপোনাক মই অ'পেন কৰি দেখাম। আৰু এইটো চাওক হৈছে মোৰ গেলেৰী হয়, ঠিক আছে, গেলেৰী এপছ হয়। এইটো মই অ'পেন যেতিয়া কৰিছোঁ আৰু চাওক ইয়াত আপোনালোকৰ
এইটো লক আহি গ'ল ঠিক আছে মোৰ ইয়াতে দুটা অপশ্যন আছে এটা ফিংগাৰপ্ৰিণ্ট আছে আৰু এটা পেটাৰ্ণ মাৰি থোৱা আছে আপোনাৰ যদি ফিংগাৰপ্ৰিণ্ট আছে আপুনি ফিংগাৰপ্ৰিণ্ট লগাই থব পাৰে পেটাৰ্ণ লগাই থব পাৰে আপোনাৰ যিটো সহজ হয় সেইটো লগাবলৈ কিন্তু আপোনাক দুটা লক খাব ইয়াত এটা যদি আপোনাৰ ফিংগাৰ আছে তো আপুনি ফিংগাৰো মাৰিব লাগিব এণ্ড পেটাৰ্ণো মাৰিব লাগিব বা আপোনালোকে পিনো মাৰি থব পাৰে ঠিক আছে তো মই ইয়াত পেটাৰ্ণ লগাই থৈছিলোঁ আৰু ফিংগাৰ লগাই থৈছিলোঁ মই এতিয়া যদি ফিংগাৰটো মাৰি দিওঁ মই পেটাৰ্ণটো মাৰি আপোনালোকক মই দেখাই দিছোঁ চাওক মই এইটো পেটাৰ্ণটো মাৰি দিছোঁ আৰু এইটো মোৰ লকটো খুলি গ'ল ঠিক আছে আৰু মোৰ গেলেৰীটো অ'পেন হৈ গ'ল ঠিক তেনেদৰে আপোনালোকে যদি আকৌ এই এপছটোৰ লকটো বোলে নাই এইটো মই খুলি দিওঁ মোৰ এপছটোক নালাগে ঠিক আছে তো চিম্পল আপোনালোকে আকৌ সেই সেম প্ৰচেছত যাব লাগিব আপোনালোকে ছেটিং অপশ্যনত যাব ছেটিং অপশ্যনত যেতিয়া যাব তেতিয়া আপোনালোকে আকৌ তললৈ স্ক্ৰল ডাউন কৰি আহিব ইয়াত আহি পিনে আকৌ চিম্পল আপোনালোকে এপছ যিটো অপশ্যন আছে এপছ অপশ্যনত যাব ইয়াত গৈ পিনে আপোনালোকে এপ লগত ক্লিক কৰিব এপ লগত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিটো পেটাৰ্ণ আছিলে যিটো এপ লগৰ পেটাৰ্ণ আছিলে এইটো আপোনালোকে অ'পেন কৰিব কৰি দিয়াৰ পিছত আপোনালোকে এইটো চাওক মই যিটো এপছ লক কৰিছিলোঁ এইটো মোৰ এইটো অন হৈ আছে এইটো এতিয়া যিটো মই অফ কৰি দিওঁ আৰু মোৰ এপছ লকটো এতিয়া গুচি গ'ল ঠিক আছে এতিয়া চাওক মই ডাইৰেক্টলি মই আপোনাক অ'পেন কৰি দেখাই দিছোঁ এতিয়া চাওক গেলেৰী অ'পেন কৰিছোঁ ডাইৰেক্ট অ'পেন হৈ গৈছে মোৰ ইয়াত কোনো এতিয়া এপছ নালাগে ঠিক আছে ঠিক তেনেদৰে আপোনালোকে নিজৰ মোবাইল ফোনটো আপোনালোকে এনেকৈ ছেফটি কৰি থ'ব পাৰিব আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে চ' প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি আপোনালোকৰ মতামত জনাব এণ্ড চেনেলটোত যদি নতুনকৈ আছে তেন্তে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব এনেকুৱা নতুন আৰু ইনফৰমেশ্যন ভিডিঅ' পাই থাকিব ঠিক আছে তেন্তে আপোনালোকক আজিলৈ মানে পুনৰ নতুন ভিডিঅ' সৈতে মই আপোনালোকক পাম বাই